মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ একাংশ বঞ্চিতৰ এখন আবেগ ভৰা পত্ৰ। মহোদয়, আমি আমাৰ জীৱন ৰাষ্ট্ৰৰ নামত দিয়াৰ পিছতো আজিলৈ আমাৰ নহল স্থায়ী সংস্থাপন। উগ্ৰপন্থীৰ গুলীত নিহতসকলে নাপালে শহীদৰ মৰ্যাদা। উগ্ৰপন্থীৰ উপদ্ৰৱৰ কাৰণে স্তব্ধ হৈ থকা ৰেল লাইনৰ কামত আমি আমাৰ জীৱন বিসৰ্জন দি সম্পূৰ্ণৰূপে কৰ্ম সম্পাদন কৰোঁ। সেই পথেৰে এতিয়া ৰেল চলে, কিন্তু অভিজ্ঞতা পুষ্ট SPO জোৱানসকলৰ আজিলৈকে নহল সংস্থাপন। ৰাষ্ট্ৰ তথা অসম ভূমিৰ বাবে জীৱন উৎসৰ্গা কৰা SPO জোৱানসকলৰ এয়া মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা এখন পত্ৰৰ কিয়দাংশ। প্ৰাপ্য বিচাৰি সচলত প্ৰতিবাদ কৰা এইসকল SPO জোৱান দীৰ্ঘদিনে আন্দোলন কৰি আজিও লাভ কৰা নাই চৰকাৰৰ সঁহাৰি। অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে SPOসকলক স্থায়ী নিযুক্তিৰ দাবীত পুনৰ এইদৰেই চৰকাৰৰ বিৰুদ্ধে উজাৰে ক্ষোভ। আমাৰ SPOসকলৰ স্থায়ী নিযুক্তিৰ দাবীৰ ক্ষেত্ৰত অসম চৰকাৰৰ ফালৰ পৰা আমি আংশিকভাৱে সঁহাৰি পাইছোঁ। অৰ্থাৎ 2017 চনৰ ডিচেম্বৰ মাহত অসম আৰক্ষী নিযুক্তি বৰ্ডে প্ৰায় 1000 অধিক SPO জোৱানৰ পৰা 145টা AISFৰ খালী পদৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰিছিলে আৰু 15 চনৰ পৰা গৈ গৈ আজি 5 বছৰৰ পিছত যোৱা অক্টোবৰ মাহৰ 1 তাৰিখৰ পৰা SPOসকলৰ সেই 145টা AISFৰ খালী পদৰ বাছনি পৰীক্ষা আৰম্ভ হৈ আছে, বৰ্তমানো চলি আছে। কিন্তু ভাবিবলগীয়া এইখিনিতে এইটোৱে কথা যে 1000 অধিক SPO জোৱানৰ মাজৰ পৰা কেৱল 145জন SPO জোৱানক যদি নিযুক্তি দিয়ে তেতিয়া বাকী থকা SPOসকলক অসম চৰকাৰে কি কৰিব? চলি আছে বিধানসভাৰ শীতকালীন অধিৱেশন, সমান্তৰালভাৱে সচলতো অব্যাহত আছে প্ৰতিবাদ। বুধবাৰৰ দিনটোত 5টাকৈ দল সংগঠনৰ প্ৰতিবাদে উত্তাল কৰি ৰাখে সচল চৌহদ। এয়া সদৌসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সংস্থা। 3টা দিন ধৰি ধাৰাবাহিক আন্দোলন অব্যাহত ৰাখিছে সংগঠনটোৱে। মূল দাবী সংশোধন কৰক 2017-18 বৰ্ষৰ শিক্ষানুষ্ঠানৰ পদ প্ৰাদেশিকীকৰণ আইন। আমাক যদি আমি 10 বছৰলৈ কাৰ্যসূচী লওঁতে আমি আমাক যদি কোনোবাই গুলিয়াই মাৰে তেতিয়াও কথা নাই, আমি শ্বহীদ হ'বলৈ আমি প্ৰস্তুত হৈ আছোঁ। আমি অতি ভাৰাক্ৰান্ত হৈছোঁ। আজিও আমি এই প্ৰতিবাদস্থলীৰ পৰা মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় শিক্ষামন্ত্ৰী দুয়োজনকে আমি কাতৰ আহ্বান জনাইছোঁ যে 17-18ৰ যিখন পদ প্ৰাদেশিকীকৰণ আইনৰ নামত যিখন শিক্ষকক হত্যা কৰা আইন তেওঁলোকে প্ৰণয়ন কৰিছে, এই আইনখন বাতিল কৰক, বাতিল কৰি এখন নতুন আইন প্ৰণয়ন কৰক য'ত সকলোবিলাক 2006 চনৰ পিছত অনুমতি পোৱা বা স্বীকৃতি পোৱা সকলো পৰ্যায়ৰ LPৰ পৰা ME, হাই, ছিনিয়ৰ ছেকেণ্ডাৰী সকলো পৰ্যায়ৰ সকলো বিদ্যালয় যাতে সামৰি ল'ব পাৰে। প্ৰতিবাদস্থলীত শ্লোগান বাহিৰ হ'ল পৃথক কমতাপুৰ আৰু জনজাতিকৰণৰ। সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ দীৰ্ঘদিনীয়া 2টা দাবীলৈ পুনৰ গৰ্জ উঠিল চৰকাৰৰ আশাত বন্দী হৈ থকা সংগঠনটো। একেই দাবীলৈ আন্দোলনত বহিল সংযুক্ত মণিপুৰী সন্থাও। আমি আজি আমি আক্ৰাচুই চিলাৰা সেনা মহিলা সমিতিৰ উদ্যোগত আমি ইয়াতে অৱস্থান ধৰ্মঘট মানে কৰিবলৈ বাধ্য হৈছোঁ। কাৰণ আমি বহুদিনৰ পৰা আমাৰ যিখিনি কোচ ৰাজবংশী জনগোষ্ঠীৰ যি জ্বলন্ত সমস্যা জনজাতিকৰণ আৰু পৃথক ক্ষমতাৰ পৰা আমি বিচাৰি আহিছোঁ, কিন্তু আজিৰ তাৰিখতো চৰকাৰে BJP চৰকাৰে অসম চৰকাৰে কোনো ধৰণৰ বাস্তৱত পৰিলক্ষিত আমি আমি মানে নজৰত অহা নাই। আমাৰ স্পষ্ট কথা, আজি এটা জনগোষ্ঠী জনজাতিকৰণৰ সমস্যা ইমান দিন লাগে নেকি? আজি ৰাজনীতিৰ নামত আমাৰ আমাৰ কোচ ৰাজবংশী মানুহখিনিৰ লগত এটা ভাগ ভাড়া কৰি আছে, নাটক কৰি আছে, কিয় কৰি আছে আমাৰ এনেকুৱা লগত? আজি আমি এই 2টা পইণ্টেৰে আমি প্ৰতিবাদ মানে কৰি আছোঁ। প্ৰথম দাবী হৈছে আমাৰ অসমৰ মণিপুৰীসকলক অতি শীঘ্ৰে আপোনাৰ অট'নমাছ ডেভেলপমেণ্ট কাউন্সিলো দি দিব লাগে। দ্বিতীয় কথাটো হ'ল আমাৰ মণিপুৰীসকল অসমৰ মণিপুৰীসকলক ভৈয়াম জনজাতিকৰণ কৰি দিব লাগে, স্বীকৃতি প্ৰদান কৰি দিব লাগে। আকাশলংঘী মূল্যবৃদ্ধিৰ ফলত ইতিমধ্যে জেপ শুকাইছে সাধাৰণ জনতাৰ। জনসাধাৰণৰ এই ক্ষোভকে প্ৰতিনিধিত্ব কৰি আন্দোলন সাব্যস্ত কৰিলে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলে। এইদৰে 3টা দিনত 18টাকৈ সংগঠনে সাব্যস্ত কৰে সচলত প্ৰতিবাদ। পিছে প্ৰতিবাদৰ ভাষাক কিদৰে চৰকাৰে গুৰুত্ব আৰোপ কৰে সেয়াহে হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্ণেলিষ্ট কন্দৰ্প কলিতাৰ সৈতে তেজস্বী ভাস্কৰ চুতীয়া, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।